নমস্কার, মই প্ৰণৱ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। বৰ্তমান পুৱা 7:15 গৈছে, পুৱাই পুৱাই আপোনালোকৰ ওচৰলৈ আহিলোঁ এটি সুন্দৰ ভিডিঅ'লৈ, মনোৰঞ্জনৰ ভিডিঅ'। আজি 15 দিনৰ আগতে মই এটা ভিডিঅ' বনাইছিলোঁ ৰেবিটৰ ওপৰত, মোৰ হহা পহুৰ ওপৰত। মোৰ হহাজনী মানে পোৱালি জগিছিলে, আপোনাৰ আগতে ভিডিঅ'ত যদি দেখা নাই চাই ল'ব, ডেছক্ৰিপশ্যনত লিংক আছে। তেতিয়া 3 দিন হৈছিলে তেতিয়া মই ভিডিঅ'টো বনাইছিলোঁ, এতিয়া সম্পূৰ্ণ 17 দিন হৈ গ'ল, মানে পোৱালিকেইটা সম্পূৰ্ণ সুস্থ, মানে এতিয়া দৌৰিব পাৰে, ৰানিং কৰিব পাৰে। গতিকে কিমান ডাঙৰ হ'ল, ঘাঁহ খাব পাৰে নে নাই, কেনেকুৱা কি, তাৰে এটি ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াইছোঁ। তেন্তে আহক, পলম নকৰি মই ভিডিঅ'টো আৰম্ভ কৰোঁ। চাই থাকক, দেখাই আছোঁ ধুনীয়াকৈ, ইয়েলো ডিফাৰেণ্ট কালাৰ। টোপনি মই সিহঁতৰ পৰা শিকক, কেনেকৈ টোপনি মই চাৰিটি থোপ খাই যাব, থোপ খাই একদম পূৰা বম টোপনি মাৰি দিওঁ।